এই রভাখন ভাগি যাব, আহত ভুরির এখন ইতিহাস হল উত্তর। ৰাতিটো বংশবল দিয়া হয়। আমি সদায় কৈ আহিছোঁ মাজুলী কোনো কাৰণতে কাজিৰঙা হ'ব নোৱাৰে। কাজিৰঙাত জীৱ জন্তু আছে, ছবিৰ পৰিৱেশ, মানুহে তালৈ চাবলৈ যায়, ছবি এটা দৃশ্য উপভোগ কৰে, কিন্তু মাজুলী মানুহৰ গতিশীল জীৱন আছে। গতিকে প্ৰযুক্তিবিদ্যাৰ যোগেদি মানুহৰ মাজুলী মানুহক এই গতিশীল অৱস্থা দিবই লাগিব, আৰু যদি তাক কোনোবাই স্তব্ধ কৰে এইটো অপৰাধ হ'ব। গতিকে আমি এই অঞ্চলৰ ৰাইজৰো আনৰ লগতে সেই সুবিধাবিলাক মানে অহাটো বা পোৱাটো আমি বাঞ্ছা কৰিছোঁ। আমি ক'ব খুজিছোঁ যে মণিকাঞ্চন ক্ষেত্ৰ হিচাপে যি কথা সদায় চৰ্চা হৈ আহিছে, আজি ইয়াৰ মানুহৰ স্বভাৱ দেখি, মানুহৰ ভাৱধাৰা দেখি আৰু ঠাইখনৰ বৈশিষ্ট্য দেখি আমাৰ মনলৈ সেই আত্মপ্ৰত্যয় আহিছে যেন এই স্থানতেই সেই সংক্ৰম মাধৱৰ মিলন ঘটিছিলে। কাৰণ য'ত ত্যাগ থাকে, য'ত সহিষ্ণুতা থাকে, য'ত ধৈৰ্য থাকে, সেই হৈছে সন্তসকলৰ আৱাসভূমি। আৰু সেইকাৰণে আমাৰ অসমৰ সত্ৰসমূহ বৰ সুচল অৱস্থাত প্ৰতিষ্ঠা কৰা নাছিল, য'ত অলপ বিপদ সংকুল তাতহে পাতিছিল, আৰু বিশেষকৈ বৈষয়িক চিন্তাৰ পৰা আঁতৰত ৰাখি পাতিছিল, যাতে শান্তি মনেৰে ভগৱন্তক উপাসনা কৰিব পাৰে, ধ্যান ধাৰণা কৰিব পাৰে, ৰাইজৰ সেৱা কৰিব পাৰে। গতিকে তেনে স্থানৰ আৰ্হি ইয়াত আমি দেখা পাইছোঁ। গতিকে আৰু ক'ব খোজোঁ, কিবা কাৰণত এই নিৰ্দিষ্ট স্থানতেই নহৈ অকণমান ইফাল সিফাল হ'ব পাৰে, তাকেই বিতৰ্ক নকৰি সকলোৱে সহযোগিতাৰে সেই মহাপুৰুষ দুজনাক সন্মান জনাই এই স্থানখনৰ ঐতিহ্য ৰক্ষা কৰাটো আমি বাঞ্ছা কৰিছোঁ। ভৱিষ্যতৰ দিনত আপোনালোকৰ সহযোগিতা আমাৰ পূৰা থাকিব। এইখন চাবলৈ গ'লে চাৰিফালৰ পৰা সমস্যা সংকুল ঠাই, গতিকে চৰকাৰক আমিও নিবেদন জনাম, ৰাইজেও নিবেদন জনাওক, আনত যেনেকৈ প্ৰযুক্তিবিদ্যাই স্পৰ্শ কৰিছে, এই অঞ্চলৰ ৰাইজেও যাতে সেই সুবিধাবিলাক লাভ কৰে। ৰাতিটো বংশবল দিয়া হয়। আমি সদায় কৈ আহিছোঁ মাজুলী কোনো কাৰণতে কাজিৰঙা হ'ব নোৱাৰে। কাজিৰঙাত জীৱ জন্তু আছে, ছবিৰ পৰিৱেশ, মানুহে তালৈ চাবলৈ যায়, ছবি এটা দৃশ্য উপভোগ কৰে, কিন্তু মাজুলী মানুহৰ গতিশীল জীৱন আছে। গতিকে প্ৰযুক্তিবিদ্যাৰ যোগেদি মানুহৰ মাজুলী মানুহক এই গতিশীল অৱস্থা দিবই লাগিব, আৰু যদি তাক কোনোবাই স্তব্ধ কৰে এইটো অপৰাধ হ'ব। গতিকে আমি এই অঞ্চলৰ ৰাইজৰো আনৰ লগতে সেই সুবিধাবিলাক মানে অহাটো বা পোৱাটো আমি বাঞ্ছা কৰিছোঁ। আমি ক'ব খুজিছোঁ যে মণিকাঞ্চন ক্ষেত্ৰ হিচাপে যি কথা সদায় চৰ্চা হৈ আহিছে, আজি ইয়াৰ মানুহৰ স্বভাৱ দেখি, মানুহৰ ভাৱধাৰা দেখি আৰু ঠাইখনৰ বৈশিষ্ট্য দেখি আমাৰ মনলৈ সেই আত্মপ্ৰত্যয় আহিছে যেন এই স্থানতেই সেই সংক্ৰম মাধৱৰ মিলন ঘটিছিলে। কাৰণ য'ত ত্যাগ থাকে, য'ত সহিষ্ণুতা থাকে, য'ত ধৈৰ্য থাকে, সেই হৈছে সন্তসকলৰ আৱাসভূমি। আৰু সেইকাৰণে আমাৰ অসমৰ সত্ৰসমূহ বৰ সুচল অৱস্থাত প্ৰতিষ্ঠা কৰা নাছিল, য'ত অলপ বিপদ সংকুল তাতহে পাতিছিল, আৰু বিশেষকৈ বৈষয়িক চিন্তাৰ পৰা আঁতৰত ৰাখি পাতিছিল, যাতে শান্তি মনেৰে ভগৱন্তক উপাসনা কৰিব পাৰে, ধ্যান ধাৰণা কৰিব পাৰে, ৰাইজৰ সেৱা কৰিব পাৰে। গতিকে তেনে স্থানৰ আৰ্হি ইয়াত আমি দেখা পাইছোঁ। গতিকে আৰু ক'ব খোজোঁ, কিবা কাৰণত এই নিৰ্দিষ্ট স্থানতেই নহৈ অকণমান ইফাল সিফাল হ'ব পাৰে, তাকেই বিতৰ্ক নকৰি সকলোৱে সহযোগিতাৰে সেই মহাপুৰুষ দুজনাক সন্মান জনাই এই স্থানখনৰ ঐতিহ্য ৰক্ষা কৰাটো আমি বাঞ্ছা কৰিছোঁ। ভৱিষ্যতৰ দিনত আপোনালোকৰ সহযোগিতা আমাৰ পূৰা থাকিব। এইখন চাবলৈ গ'লে চাৰিফালৰ পৰা সমস্যা সংকুল ঠাই, গতিকে চৰকাৰক আমিও নিবেদন জনাম, ৰাইজেও নিবেদন জনাওক, আনত যেনেকৈ প্ৰযুক্তিবিদ্যাই স্পৰ্শ কৰিছে, এই অঞ্চলৰ ৰাইজেও যাতে সেই সুবিধাবিলাক লাভ কৰে।